হাফ কেজি জহা চাউল ভালদৰে ধুই উতলা পানীখিনি ভালদৰে গৰম কৰি ল'ব। আদা অলপ থেতালি ভালদৰে পিচি ল'ব। সকলো বস্তুখিনি যোগাৰ কৰি ল'ব। ইয়াক সৰু সৰুকৈ নাৰিকলৰ টুকুৰা মই ফ্ৰাই কৰি থৈ দিছিলোঁ। ইয়াৰ লং ইলাচি, তেজপাত 2টা, কেৰাহীত অলপ 1 মগমান পানী গৰম কৰি যেতিয়া পানীখিনি উতল আহিব তাতে চাউলখিনি দি দিব। এয়া পানীখিনি গৰম হ'বলৈ দিছোঁ। পানী অলৰেডি গৰম হৈছে। এতিয়া মই চাউলখিনি তাত দি দিম। এয়া ফুড কালাৰ অলপ, যিহেতু মই কালাৰ পোলাও বনাম সেইকাৰণে ফুড কালাৰ মই এড কৰি দিছোঁ। পোলাওটো অৰেঞ্জ কালাৰ আহিবৰ কাৰণে আপুনি যি ভাল পায়, যেনে ধৰক গ্ৰীণো দিব পাৰে, আপুনি ৰেড মানে চকলেট যি কালাৰে আপুনি এড কৰক কিয় আপুনি দিব পাৰে ইচ্ছা অনুযায়ী। মই দিছোঁ অৰেঞ্জ কালাৰ। এয়া চাউলখিনি দি দিলোঁ মই। চাউলটো অলপমান পাগ আহিব, যেতিয়া অলপমান নৰম হ'ব তেতিয়া তাত মই পিচা আদাটো দি দিম। এয়া পিচা আদা মই দি দিলোঁ। তাৰপিছত চেনি ডাঙৰ চামুচেৰে চেনি 2 চামুচ দি দিম, যাতে চাউলত চেনিখিনি মিলি যায়। এয়া 2 চামুচ মই দি দিলোঁ চেনি। এতিয়া ভালদৰে পাগ আহিবলৈ দিব, যাতে চাউলটো নৰম হয়। এতিয়া চাউলটো অলৰেডি নৰম হৈ গৈছে। এতিয়া মই চাউলটোৰ পানীখিনি নিকৰাই ল'ম। নিকৰাই জৰজৰীয়া হ'লে এতিয়া মই কেৰাহী বহাই দি তাত কেৰাহী গৰম হ'লে ঘি দি দিলোঁ 2 চামুচ। তেজপাত 2টা, কাজু 4-5টা, লং ইলাচি দি মই অলপ বাদামী কালাৰ আহিলে তাত মই আপোনাৰ চাউলখিনি দি দিম। ধুনীয়া চেণ্ট এটা ওলাইছে। ইয়াতে মই চাউলখিনি দি দিলোঁ। ধুনীয়া কালাৰ আহিছে চাউলটো, দেখিছে নহয়। এতিয়া মই এইখিনি নাৰিকলৰ টুকুৰাখিনি মই আকৌ এড কৰি দিলোঁ। সামান্য নিমখ দি দিছোঁ। চেৰি 2-4টা দিব পাৰে, দেখিবলৈ ভাল লাগিবৰ কাৰণে, নিদিলেও হয়। এতিয়া ভালদৰে লৰাই মই আৰু অলপ নৰম হ'বলৈ দি দিছোঁ। এয়া ধুনীয়া কালাৰ আহিছে আৰু নৰম হৈছে, দেখিয়ে ভাল লাগিছে। এয়া গৰম গৰম আপুনি পৰিৱেশন কৰিব পাৰে। ঘৰত এবাৰ বনাই খাবচোন। আলহীক দিবৰ কাৰণে খুবেই মজা, দেখিব ধুনীয়া লাগে। ইয়াত মই এড কৰি দিলোঁ আৰু অলপ নাৰিকলৰ টুকুৰা।